আছে ডান্সৰ অডিশ্যন আৰু এতিয়া আমি বাহিৰত মানে অলপমান পুৰি চুৰি খাই আহিলোগৈ আৰু বহুত ভোক লাগিছে ৰাতিপুৱাই খোৱা নাছিলোঁ আৰু চাওক ইয়াতে চবেই মানে চবেই একদম পুৰা মানে ফ্ৰেছৰ স্পেচাছ মানে পৰিৱেশ হৈ আছে পুৰা বহুত বেছি মজা লাগি আছে ধৰক এতিয়া এবাৰ যাম আৰু এবাৰ মানে যেতিয়া বহুত কাম কৰিছোঁ বিজি হৈ আছিলোঁ কিন্তু এবাৰ মানে নাচিম গৈ ভিতৰত গ'বলৈ ব'লক জুৰিয়ে চেনি খাই আছে নাচি আছে নেকি সদায় Thank you.
ভাল লাগিছে চাই বোলে মুম্বাই মুম্বাইৰে